গম নেপাওঁ। মই মাধৱী বৰুৱা। অঁ আপুনি ইয়ালে নাজিয়া আমলাপতিলৈ বিয়া হৈ অহা কিমান বছৰ? 80 বছৰমান। আপুনি আহি ইয়াত কালিবাৰী মন্দিৰ নামঘৰটো পাইছিলেনে? মন্দিৰটো পাইছিলোঁ। মন্দিৰটো এতিয়া কি হ'ল? মন্দিৰটো ভাগি গ'ল আৰু। ভাগি গ'ল, নৈয়ে সহায় নিলে। সহায় নিলে আৰু মন্দিৰটো। আপোনাৰ নামটো? নামটো শশী গগৈ। আপোনাৰ বয়স কিমান হৈছে? 70-75। নাজিয়া নগৰৰ আমলাপতি কাষতে থকা এই কালিবাৰী পথটোৰ এজন জ্যেষ্ঠ ব্যক্তি হিচাপে আহিলোঁ। এই ইয়াৰ কালিবাৰী পথটোৰ নাম কেনেকৈ কালিবাৰী হ'ল আৰু ইয়াত কালি থান আছিলে নি, সেইটো ভিত্তিত আপোনাৰ ওচৰলৈ জানিবলৈ আহিলোঁ। কালি থান আছিল? অঁ। দুৰ্গা পূজা আগত হৈ গ'ল। অঁ। পাছত মানে কালিবাৰী হ'ল। অঁ। কালি পূজা কৰিছিলে। হয়। কৰাৰ কাৰণে হয় এই কালিবাৰীৰ এইটো আলি হয় আৰু কালিবাৰী হয় মন্দিৰ হয়। আপুনি এই কালি থানখন যেন দিখৌ নদী পাৰত আছিলে এতিয়াতো নাই? এতিয়া নাই। আপুনি কালি থানখন দেখিছিলে নহয় জানো? আপোনাৰ বয়স কিমান হৈছে? 70-75।